আমি সকলোৱে ঈশ্বৰক সন্তুষ্ট কৰিবলৈ তেওঁৰ পূজা অৰ্চনা কৰোঁ তথা বিভিন্ন প্ৰকাৰৰ মন্ত্ৰৰ জপ কৰা হয়। আমাৰ এইটোৱেই ইচ্ছা যে ঈশ্বৰ আমাৰ ভক্তিত সন্তুষ্ট হওক আৰু তেওঁৰ কৃপাদৃষ্টি আমাৰ তথা আমাৰ পৰিয়ালৰ ওপৰত সদায় থাকক। কিছুসংখ্যক ব্যক্তিয়ে নিস্বাৰ্থভাৱেৰে ভগৱানক প্ৰাৰ্থনা কৰে। তেওঁলোকে ভগৱানৰ পৰা একো নিবিচাৰে, কেৱল ভগৱানক সন্তুষ্ট কৰিবলৈ পূজা অৰ্চনা কৰে। আমাৰ গ্ৰন্থসমূহত পূজা পাঠ কৰাৰ বিভিন্ন ধৰণৰ নিয়মৰ বিষয়ে বৰ্ণনা কৰা আছে। কেনেকুৱা ধৰণে পূজা কৰিলে ভগৱান অতি সোনকালে সন্তুষ্ট হয় আৰু কেনেকুৱা ধৰণে পূজা কৰিলে ভগৱান ক্ৰোধিত হয়। কাৰণ কেতিয়াবা পূজা কৰাৰ সময়ত আমাৰ কিছুমান এনেকুৱা ভুল হয় যাৰ ফলত ঘৰৰ গোটেই পৰিৱেশটোৱে নিগেটিভ এনাৰ্জিৰ সঞ্চাৰ হয় আৰু এই নিগেটিভ এনাৰ্জিৰ বাবেই সেই ঘৰখনত দেৱী দেৱতাসকলে প্ৰৱেশ নকৰে। ইয়াৰ ফলত ঘৰখনত ক্লেশ, দৰিদ্ৰতা, ৰোগ আদি বিকাৰৰ উৎপন্ন হয়। আপুনি যেতিয়া ভগৱানক পূজা কৰিবলৈ বহে তথা যিকোনো জপ কৰিবলৈ বহে তেতিয়া আপোনাৰ আত্মাৰ কানেকশ্যন ঈশ্বৰৰ সৈতে হয়। ঈশ্বৰ সৰ্বব্যাপী হয়, সেয়ে পূজা পাঠ কৰাৰ সময়ত আপোনাৰ লগত যদি কিবা বিচিত্ৰ ঘটনা ঘটে ইয়াৰ অৰ্থ হ'ল ভগৱানে আপোনাক কিবা সংকেত দিয়াৰ বাবে চেষ্টা কৰি আছে। কিছুমানে এইবোৰ কথাৰ ওপৰত গুৰুত্ব নিদিয়ে, কিন্তু এনেকুৱা কৰাতকৈ আপুনি সেই সংকেতবোৰক অনুভৱ কৰিবলৈ চেষ্টা কৰক আৰু বাৰ্তাবোৰৰ ওপৰত ধ্যান দিয়ক। কেতিয়াবা এনেকুৱা হয় যেতিয়াই আপুনি কোনোবা মন্দিৰত যায় নাইবা যিকোনো পবিত্ৰ স্থানত যায় তেতিয়া হঠাৎ আপোনাৰ মনটো বহুত ভাল লাগি যায়, দেহত এটা শক্তি অনুভৱ কৰে, আপোনাৰ ভিতৰত থকা নিৰাশাবোৰ হঠাৎ সমাপ্ত হৈ যায়। এইটো এইকাৰণে হয় কাৰণ মন্দিৰৰ বাতাৱৰণটো পজিটিভ এনাৰ্জিৰে ভৰপূৰ হৈ থাকে, যাৰ প্ৰভাৱত আহিলে ব্যক্তিৰ মন সুখ আনন্দৰে ভৰি পৰে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰেজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কেতিয়াবা কেতিয়াবা আমি ভগৱানৰ পূজা কৰি থাকোঁতে আমাৰ চকুৰ পৰা পানী ওলাই আহে নাইবা হঠাতে টোপনি আহিবলৈ ধৰে। কেতিয়াবা আপোনাৰো এনেকুৱা হৈছে নেকি? তেনেহ'লে আহক জানি লওঁ পূজা কৰাৰ সময়ত ভগৱানে মানুহক দিয়া সংকেতবোৰৰ বিষয়ে। প্ৰথম সংকেত, চাকি গছিৰ পোহৰ হঠাৎ বৃদ্ধি পোৱা। অগ্নি পঞ্চতত্বৰ ভিতৰত এটা হয়, ইয়াত ভগৱান শিৱই বাস কৰে। আপুনি ভগৱানৰ ওচৰত চাকি গছি জ্বলাইছে আৰু পূজা কৰি আছে, হঠাতে সেই চাকি গছিৰ পোহৰটো বাঢ়ি গৈছে, এইটো ঈশ্বৰৰ সংকেত মানা হয়। এইটো প্ৰয়োগ আপুনি কৰি চাব পাৰে। যদি আপোনাৰ ক্ষেত্ৰতো এনেকুৱা হৈছে তেনেহ'লে বুজিব যে আপোনাৰ ওপৰত ভগৱানৰ কৃপাদৃষ্টি পৰিছে আৰু ভগৱানে আপোনাৰ জীৱনত অহা দুখ কষ্টবোৰক সমাপ্ত কৰি আছে, আপোনাক ভগৱানে খোজে প্ৰতি সহায় কৰি আছে। দ্বিতীয় সংকেত, চকুত চকুপানী অহা। যদি পূজা কৰাৰ সময়ত চকুৰ পৰা চকুপানী ওলাই আহে এইটোও এটা ঈশ্বৰৰ সংকেত হয়, আপোনাৰ আত্মা আৰু ভগৱানৰ আত্মাৰ মিলন হৈছে। এনেকুৱা ক্ষেত্ৰত যেতিয়াই পূজা কৰাৰ সময়ত আপোনাৰ চকুৰ পৰা চকুপানী ওলায় তেতিয়া ঈশ্বৰৰ ওচৰত আপোনাৰ মনৰ কামনাবোৰ ব্যক্ত কৰিব। এনেকুৱা সময়ত কৰা প্ৰাৰ্থনাৰ ফল নিশ্চয় পোৱা যায়। ঈশ্বৰৰ ওচৰত কিবা বিচৰাৰ এইটোৱে সৰ্বোত্তম সময় হয়। তৃতীয় সংকেত, ধূপৰ ধোঁৱা। আপুনি পূজাত জ্বলোৱা ধূপৰ ধোঁৱা যদি ভগৱানৰ মূৰ্তিৰ ফালে যায় নাইবা ধূপৰ ধোঁৱাত বিচিত্ৰ প্ৰকাৰৰ আকৃতি হৈছে, ইয়াৰ ফলত এইটো সংকেত পোৱা যায় যে ভগৱানে আপোনাৰ পূজা স্বীকাৰ কৰি লৈছে, ভগৱানে আপোনাৰ ভক্তিত সন্তুষ্ট হৈছে। চতুৰ্থ সংকেত, দুৱাৰৰ ওচৰত গোমাতা বাৰে বাৰে আহিলে। হিন্দু ধৰ্মত গাই গৰুক পবিত্ৰ পশু মানা হয় আৰু গাই গৰুৰ দেহত অলৌকিক শক্তি থাকে। গাই গৰুৰ আশীৰ্বাদৰ দ্বাৰাই ব্যক্তিয়ে দীৰ্ঘায়ু জীৱন প্ৰাপ্তি কৰে, সেয়েহে গোমাতাৰ পূজা কৰাটো আৱশ্যকীয়। যদি গোমাতাই বাৰে বাৰে আপোনাৰ ঘৰৰ দুৱাৰ মুখলৈ আহে তেনেহ'লে এইটো বহুত শুভ সংকেত হয়। ইয়াৰ অৰ্থ হ'ল এইটো যে আপোনাৰ জীৱনৰ পৰা বেয়া সময়বোৰ আঁতৰি যাব, ভগৱান আপোনাৰ ভক্তিত সন্তুষ্ট হৈছে। পঞ্চম সংকেত, ফুল পৰি যোৱা। আপুনি পূজা কৰাৰ সময়ত ভগৱানৰ মূৰ্তিত অৰ্পণ কৰা ফুল আপোনাৰ দেহত যদি পৰে তেনেহ'লে এইটো বহুত শুভ মানা হয়। ইয়াৰ অৰ্থ হ'ল আপোনাৰ আৰাধনাক ঈশ্বৰে স্বীকাৰ কৰি লৈছে আৰু ভগৱানে আপোনাক তাৰ উচিত ফল প্ৰদান কৰিব। এইখিনি আছিল সেই পাঁচটা সংকেত। যদি পূজা কৰাৰ সময়ত আপুনিও এনেকুৱা সংকেত পাইছে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় জনাব। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।